বালিজুৰিৰ তেজালপট্টিৰ পৰা নিৰুদ্দেশ 13 বছৰীয়া কিশোৰ ইটাখোলা উপ আৰক্ষী চকীত এজাহাৰ পৰিয়ালবৰ্গৰ জামগুৰিয়াটৰ ইটাখোলা উপ আৰক্ষী চকীৰ অধীনৰ বালিজুৰিৰ তেজালপট্টিৰ পৰা এজন 13 বছৰীয়া কিশোৰ নিৰুদ্দেশ হোৱা ঘটনাই চাঞ্চল্যৰ সৃষ্টি কৰিছে ঘটনাৰ বিৱৰণী অনুযায়ী যোৱা 17 ছেপ্টেম্বৰত তেজালপট্টিৰ চাহ বাগিচাৰ খেলপথাৰত অনুষ্ঠিত ঝুমুৰ নৃত্য চাবলৈ যোৱাৰ পৰা এই পৰ্যন্ত নিৰুদ্দেশ হৈ আছে কিশোৰজন কিশোৰজন নিৰুদ্দেশ হোৱা সন্দৰ্ভত স্থানীয় ইটাখোলা উপ আৰক্ষী চকীত এজাহাৰ দাখিল কৰিছিল যদিও আজি কুপতি কিশোৰটিৰ কোনো সন্ধান নোলোৱাত চিন্তিত হৈ পৰিছে পৰিয়ালবৰ্গ উল্লেখ্য যে আজিৰ পৰা 4 বছৰ পূৰ্বে কিশোৰজনক গোৱালপাৰাৰ পৰা মোমাইকৰ সজল দেই তেজালপট্টিলৈ আনি পঢ়া শুনাকে ধৰি সম্পূৰ্ণ দায়িত্ব বহন কৰিছিল 4.30 দৈৰ্ঘ্যৰ মিঠাবৰণীয়া কিশোৰজন কিবা সম্ভেদ পালে স্থানীয় আৰক্ষীৰ লগতে 600-25500-39 নম্বৰত যোগাযোগ কৰিবলৈ অনুৰোধ জনাইছে কিশোৰটিৰ পৰিয়ালবৰ্গই জামগুৰিহাটৰ পৰা আনোৱাৰ আহমেদৰ ৰিপৰ্ট দি পাব্লিক নিউজ মোৰ ভাগিন অলৰেডি আমি ঘৰত নাছিলোঁ তেনেকুৱাত আমাৰ বাগানৰ এম্বুলেঞ্চৰ ড্ৰাইভাৰৰ লগত সি ওলাই গৈছে বিশ্বকৰ্মা পূজা চাবলৈ বিশ্বকৰ্মা পূজা চাবলৈ গৈছে আমিতো ভাবিলোঁ আহিব সি তো আমি দিনটো নাছিলোঁ ঘৰত সন্ধ্যাত গৈছোঁ গৈ চালোঁ তেতিয়া অলৰেডি এম্বুলেঞ্চৰ ড্ৰাইভাৰে ক'লে মোৰ লগত গৈছে আপোনাৰ ভাগিন বিশ্বকৰ্মা পূজা চাবলৈ গৈ তাত অলৰেডি গাড়ীৰ পৰা নামিল নামি সি ফিল্ডত পূজা চাবলৈ মই থাকিম বুলি কৈ সি অলৰেডি গাড়ীটোৰ পৰা নামি গ'ল ড্ৰাইভাৰ তেনেকুৱাত গাড়ী লৈ আহি গৈছে আহি যোৱাৰ পিছত সন্ধ্যাত আমি গৈছোঁ গৈ ড্ৰাইভাৰক সুধিলোঁ আমাৰ ভাগিন ক'ত তেতিয়া ড্ৰাইভাৰক ক'লে নাই ভাগিনটো অলৰেডি পূজা চাবলৈ মোৰ লগত গৈছিল গৈ সি তাত নামি গ'ল নামি যোৱাৰ পিছত মই আৰু আহি গ'লোঁ মই পূজা চাম বুলি ক'লে তেনেকুৱাত এৰি থৈ আহিলোঁ তো মই যাম সন্ধ্যাত গৈ লৈ আহিম তো সন্ধ্যাত সি গৈছে সন্ধ্যাত গৈ তেজালপট্টি বাগান ফিল্ডত বিশ্বকৰ্মা পূজা হৈ আছে তো তেনেকুৱাত অলৰেডি এৰি থৈ আহিলে সন্ধ্যাত আকৌ গৈছে আনিবৰ কাৰণে তো সন্ধ্যাত ঝুমুৰ প্ৰতিযোগী আছিল বাগানখনত বাগানৰ এই পূজাত তো ঝুমুৰ প্ৰতিযোগিতাত অলৰেডি আছে বুলি সি মানে বিচাৰ কৰিলে ইফাল ইফালে খোজাখুজি কৰিলে কিন্তু নাই ভাগিনক পোৱা নাই তো আমি ভাবিলোঁ অলৰেডি ড্ৰাইভাৰে আমাৰ ভাগিনক লৈ আহিব তো ড্ৰাইভাৰ অলৰেডি আহি পাই গ'ল কিন্তু ভাগিন আহি নাপালে নেক্সট দিনাখন ড্ৰাইভাৰটোক সুধিলোঁ কি হ'ল আমাৰ ভাগিনক অনা নাই যে তেতিয়া সি ক'লে কয় মইতো অলৰেডি খুজিলোঁ তাতে নাপালোঁ জানো ক'ত গ'ল তো তেনেকুৱা কোৱাৰ পিছত আমাৰ এটা চিন্তা হৈ গ'ল যে কি হ'ল সি অলৰেডি গৈছে পূজা চাবলৈ আজি ৰাতি অহা নাই তো ক'ত গৈছে তেনেকুৱাত অলৰেডি নেক্সট দিনাখন আমি ইফাল ইফালে খোজাখুজি কৰিলোঁ তো খোজাখুজি কৰি নাই ক'তো অনুসন্ধান পোৱা নাই তো কিছুমানে কৈ আছে বাগানতে আছে দেখিছে তেনেকুৱা কৈছে তো কোৱাৰ পিছত অলৰেডি বাগানত আমি খোজাৰ কৰিলোঁ কিমান বছৰ হ'ব ভাগিনৰ বয়স 13 বছৰ ক্লাছ 7ত পঢ়ি আছিল ইন্দিৰা গান্ধী স্কুলত তো তেনেকুৱাত নেক্সট দিনাখন আমি খোজাখুজি কৰিলোঁ ক'তো নাপালোঁ ভাগিনৰ ঘৰ ক'ত ভাগিনৰ অৰিজিনেল ঘৰ আপোনাৰ গোৱালপাৰাত তো আজি বিগত 5 বছৰ ধৰি মোৰ লগতে আছে তো ইয়াতে ৰাখি মই পঢ়াই আছিলোঁ ভাগিনক তো নেক্সট দিনাখন আমি খোজাখুজি কৰিলোঁ ইফাল সিফালে কিন্তু ক'তো নাপালোঁ তো নোপোৱাৰ পিছত আমাৰ পৰিয়ালবৰ্গ অলৰেডি বহুত দূৰত দূৰতো আছে তো চবতে খোজ খবৰ কৰিলোঁ নাই ক'তো নাই তো তেনেকুৱাত অলৰেডি আমি মানে বহুত চিন্তিত হৈছোঁ তো ইফাল ইফাল খোজাখুজি কৰি আমাৰ আৰক্ষীক এজাহাৰ দিছিলোঁ আৰক্ষীক আমি এজাহাৰ দিছোঁ কেইদিনমান দেৰিকৈ দিলোঁ কাৰণ ফটছে দি দিম আকৌ ক'ৰবাৰ পৰা আহি যায় নেকি এনেকৈ আগে পিছে এক দুবাৰ কৰিছেহি দুই এদিন থাকি ক'ৰবাত আহি যায়